মুনিরাতম তমনলে আবেদে রেঙুনে লাপেন মারাড মারিং আপিয়ান্স তামে রেঙুনে সন্থাক থাকসি মাঞ্জা গর্খা আরো আলং রঙেসি লাংকাদুরে কিতকগা চক লাংটুক মাতে রিং কিহুটপ্যান তমন কিলং লিয়া চক বাংহিনিয়া প্রাণ কেদামনাং মাঞ্জা পুলিশ স্টেশন কাপার লোপন আলং জারিটেরন আরঙাদুং কেদো গর্খা আরং আলং জল জীবন মিশন আলাং কেলে দামদে দাদা যক বাংস আরং আরারাতম কিজুঞ্জি আলাং কাদুরে কেদো কগা যক রং এসি প্যান কিজুন আলাং কেমেসেঞ্জিয়া ফানপুরা রিংবেল মাতে লাং পাহুডল বাংস রিংবেল কিহুৎপনা হুৎ তমন কেলংলে দাদা যক গণেশ রয় লাপেন রাহুল ছেত্রী আমেহাই প্যান আউং সার বাংহিনিয়া ফান পাহুডল সিতামে 31 ফিট আন আরলো হুট এলো সিতামে আলাং কেলংলে দাদা যক পুথত জাখংপো নিফাই থংকেবারনি আদাব বাংস আরিং বেলালং হুদ্দাম ঠুলো সিতামে 31 ফিট কার্নুট পেনকে অক্সিজেন মাতে তমন কেলংলে দাদা যক আংসার গণেশ রয়া বাং রিং বেলালং তুকারলো আলং আদিমালং আমাত আপ্রাণ দামনাং জিলো লাসওয়ালং আমি হাই রাহুল ছেত্রিয়া বাংতা কচিরা দুঞ্জিপুরা লাংটুগারলো কিছুন দুনটুগা যক আমি হাই রাহুল ছেত্রিয়া বাংতা অক্সিজেন মাতে তমন কেলংনে দাদা যক বাংহিনীতা রিংবেল আলাংটুগারলো আলংসি আপ্রাণ দামনাম পঞ্জিল লাসপুথাগালাম কাদু কাবিয়ালাম সিতামে মাঞ্জা পুলিশ আতমসি চিপারি ডেংপনপুসি বীরতা লংপন মই সঁচাকৈ এটা মৰ্মাহত হৈছোঁ মাঞ্জাৰ থানাৰ কাষৰে গাঁও আৰু মই পথৰ সমীপত যিটো জাৰিতাৰণ 2 নম্বৰ গাঁও বুলি কোৱা হয় গোৰ্খা গাঁও তাত প্ৰায় 25-30 ঘৰমান আমাৰ গোৰ্খা জনগোষ্ঠীৰ এখন ঘৰ আছে তাত পানীৰ অকণ ব্যৱস্থা নাছিল মানে ৰিংকোৱা নাছিলে মেইন কথাটো মই জানিব পাৰিছোঁ আৰু এই বিষয়লৈ আমি কিছুমান হেৰি কোৱা হৈছিলে কিন্তু এবাৰ জল জীৱন মিছনো তাত যোৱা নাছিলে গতিকে ৰাইজে নিজে মিলি পেলাই এখন কুঁৱা খুন্দি আছিল মই শুনামতে যেতিয়া তাত গৈছোঁ কিন্তু কুঁৱা যোৱাকালৈকে 31 ফিট গৈছে নিচত খুন্দা কিন্তু 31 ফিটত মানে পানী বিশেষকৈ পোৱা নাই আৰু আজি ৰাতিপুৱা আকৌ খুন্দিবলৈ তেওঁলোকে গৈছে তে যাওঁতে কি হ'ল যিজন ভিনীকে যিটো গণেশ ৰায় বুলি কয় তেখেত প্ৰথম সোমাইছে খুন্দিবৰ কাৰণে তে যোৱাৰ লগে লগে গেছ ফৰ্ম হৈছে তে তেখেতে বাগৰি পৰিল তেতিয়া তেখেতে খোলখালিজন ওপৰত আছিলে যাৰ নামটো মানে হেৰি ৰাহুল ছেত্ৰী বুলি আছিলে তেখেতে বাগৰি পৰা দেখি পেলাই আৰু কি হ'ল তেখেতে অচানক আকৌ মানে পুনৰ নামিবলৈ হ'লে উদ্ধাৰ কৰিব নামিবলৈ গৈছিলে কিন্তু তেখেতে আকৌ মানে তাতে মানে ছেম কেছত তেখেতে আকৌ বাগৰি পৰিল এই কথাটো মানে যেতিয়া ইনফৰ্মেশ্যনটো মোলৈ আহি পাইছে মই আজি ঘৰতে আছিলোঁ আজি ছানডে তেতিয়া দৰমাৰি গুচি গ'লোঁ আৰু মাজে থানাকো লৈ গৈছোঁ যাওঁতে তেতিয়া তাত গৈ পেলাই দেখোঁতে মানুহৰ ভিতৰত পৰি আছে তেতিয়া তাত অক্সিজেন নাই বুলি গম পোৱা হৈছে তেতিয়া অক্সিজেন আৰু গোটেই ব্যৱস্থা কৰা হ'ল সময় লাগি গ'ল তেতিয়া 10:30 মান হৈছে 8:30 সোমাইছে মানুহকেইটা 2.5 ঘণ্টা হৈ গ'ল তেতিয়া লাষ্টত ওলাব পাৰিলোঁ মানুহটো ওলাইছোঁ যেতিয়া মানুহজন মানে অকণমান উশাহ থকা যেন পাইছোঁ তেতিয়া আমি তেওঁবিলাকো বচাব পাৰিম নেকি বুলি বৰ চেষ্টা কৰিছিলোঁ আৰু ইয়াত DMCCত আনিছোঁ কিন্তু ইয়াত অহাৰ পাছত ডক্টৰে কৈছে অলৰেডি ডিক্লেৰেশ্যন দিলে মানুহজন নাই দুজন এছ ডেড বুলি ডিক্লেৰেশ্যন দিলে গতিকে আমি সঁচাই মৰ্মাহত হৈছোঁ আৰু সঁচাই বৰ দুখী আৰু এই অঞ্চলত কমচে কম কুঁৱাটো নাই এটা চৰকাৰে যদি দিয়া ব্যৱস্থা কৰে বহুত ভাল পাম দুমৰ কথা হৈছে যিহেতু পৰিয়াল সঁচাকৈ একেবাৰে মানে তাত ভাঙি পৰি গৈছে তাত কোনো মানে বেকগ্ৰাউণ্ড একোৱেই নাই যিজন মানুহ মৰি গৈছে তাৰ এজনী মা আছে ভনী আছে এইটো চকু মানে একো দেখি নাপায় অন্ধাজনী আৰু তাৰ মাটো একেদিন আগতে ডেথ হৈছে চুইচাইড কৰি মৰিছিল যিটো ৰাহুল ছেত্ৰীৰ মাটো আৰু ঘৰতে সৰু এজনী কেঁচুৱা ছোৱালীজনী আছে তাৰ মানে ৱাইফ মানে এনেকুৱা অৱস্থা আৰু তাৰ ভিনীজনীও তেনেকুৱা কেছ একেবাৰে কোনটো অঞ্চলৰ এই ঘটনা মাঞ্জা ৰমাং পথাৰৰ কাষত যিটো জাৰিতৰণ 2 নম্বৰ বুলি কোৱা হয় তাত এখন গোৰ্খা গাঁও আছে তাতে ঘটনাটো ঘটিছে